অৰণ্য পঠোৱা হলে এ কোনো জনমত এই বুঢ়া ব্ৰাহ্মণৰ কপালত এ মৈত্যৰ সৌভাগ্য দৰ্শন হে নহলে সৌভাগ্য হল বুলি কেনেকৈ জানিল হৰা বোলা ভকত এ কৃষ্ণ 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 দ্বাৰকা এ দ্বাৰকা এমান সাধাৰণ ঠাই নহয় গৈ পোৱাৰ লগে লগে এ তোমাৰ চকুত জলক টপক কৰিব বাৰু অচিনাকি ঠাই লাখ লাখ কাৰে এ দেৱ মন্দিৰৰ মাজৰ পৰা কৃষ্ণক খাই ৰাজকাৰণ তখাত এ তুমি উলিয়াব নোৱাৰিবা আৰু পাৰিলেও এ দুৱৰিবলৈ সোমাব দিলেহে পাৰিবা এ কিনো কথা কৈছা দেউ এ মই একো বুজিয়েই পোৱা নাই মই এ কৰ দ্বাৰকা এ কোন মৰিবলৈ যাব ইমান দূৰ খোজকাঢ়ি মই সকলো বুজি পাইছো বুঢ়া ভকত মোক ফাঁকি দিহা দিব নোৱাৰিবা এতিয়া আমি দুয়ো এক গোখাই ওচৰলৈ যাত্ৰা কৰোঁ বলা হৰি ভকত